নমস্কাৰ টিপছ অফ মৃদুললৈ স্বাগতম জনাইছো। আজি মই আপোনালোকক ক'বলৈ আহিছো আই কাৰ্ড কেনেকৈ লগায়। অৰ্থাৎ মই কথা পাতি আছো, কথা পাতি থাকোঁতে মোৰ বাওঁফালে ওপৰত আপুনি দেখিব আই বুলি এটা বুটাম, সেই তাত এটা আমাৰ ভিডিঅ' টাইটেল এটা ওলাই যায়। যেতিয়া আই বুটামত আমি লগাই দিছোঁ বা আই কাৰ্ডত আমি লগাই দিছোঁ এনেকৈ বুলি কওঁ, তেতিয়া এটা লিংক আহি যায়। সেই লিংকটো যেতিয়া আহে তাত চুই দিলে মই কোৱা ভিডিঅ'টো লগে লগে প্লে হৈ যাব, সেই ভিডিঅ'টোলৈ লৈ যাব। কিন্তু তাৰ প্ৰচেছটো ইউটিউবে অকণমান বদলি কৰি দিছে। কি বদলি কৰি আমাক সুবিধা কৰি দিছে, এতিয়া ভিউজ বেছি অহাৰ এটা ভাল প্ৰক্ৰিয়া কৰি দিছে ইউটিউবে। এইটো চাওকচোন কেনেকৈ কৰিব লাগে মই দেখাইছোঁ। আই কাৰ্ড কেনেকৈ লগাব লাগে এইটো মই আপোনালোকক দেখাম। এই ৰঙা চিনটোত এইখিনি নটিফিকেশ্যন আহে আই কাৰ্ডৰ, আৰু এতিয়া নতুনকৈ ইয়াত চুই দিলে আই কাৰ্ড আপুনি কেইটা লগাব, দুটা লগাইছে, ইয়াত ভিডিঅ'কেইটা এনেকৈ আহি থাকে। এইকেইটা আহি থাকিলে ভিউজ বেছিকৈ অহাৰ চান্স বেছি। যদি মোৰ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ টিপছবোৰ আপোনালোকে চাই উপকৃত হৈছে, তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে বেল আইকনটো আৰু যদি ফেচবুকত চাই আছে তেনেহ'লে আপুনি লাইক বুটামটো টিপি মোক ফ'ল' কৰিবলৈ নাপাহৰিব। অন্য এটা দিনত অন্য এটি ভিডিঅ'লৈ মই আকৌ আপোনালোকৰ ওচৰত আহিম। আজিলৈ ধন্যবাদ।